হেল্ল' বন্ধুসকল, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি মই গৈ আছোঁ পাঠশালালৈ, মোৰ দেউতাৰ গাঁৱৰ ঘৰলৈ। তেনেহ'লে বলক ভিডিঅ'টো চাই থাকিব। আজি ব্ৰিজৰ ওপৰৰ পৰা বাইকত বহি সকলোকে অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। চাই থাকিব ভিডিঅ'টো। ভিউচাক বন্ধুসকল, ভিউচাক কি ধুনীয়া ভিউ! মই যিটো ভিউ দেখা পাই আছোঁ না, সেইটো মোবাইলত আপোনালোকে দেখিব নোৱাৰিব। সেইটো ভিউটো ঠাণ্ডা দিন লাহে লাহে আহিছে, যদিও বন্ধুসকল দিনৰ ভাগৰ ৰ'দটো বহুত কাঢ়া কৰি দিয়ে, সেইবাবে হেলমেট পিন্ধিবই মন নাযায়। কিন্তু হেলমেট নিপিন্ধিলেও কেনেকৈ হ'ব, ছেফটি মেইন। ৰঙীয়া পাবলৈ বেছি দামিল নাই আৰু বন্ধুসকল, 20 কিলোমিটাৰ আছে। চাই থাকক ভিডিঅ'টো। বন্ধুসকল, এতিয়া নলবাৰীলৈ যাই আছোঁ। চাই থাকক, এতিয়া নলবাৰীৰ ৰাসত পাৰিলে সোমাম। চাই থাকক অলপ। এয়া আছে নলবাৰী ৰাসৰ গেট, 89তম ৰাসৰ মহোৎসৱ গেট নলবাৰীৰ। বোলক এনেহ'লে ভিতৰত গৈ দেখুৱাই আছোঁ কেনেকুৱা আয়োজন কৰিছে। দেখুৱাই আছোঁ ভিতৰত গৈ। বৃন্দাবন থিয়েটাৰ, ইতিহাস থিয়েটাৰ সব আহিছে চাগে নলবাৰীৰ ৰাসত মহোৎসৱত। দেখোন সিহঁতে অহা নাই খেলবাই, সুধি চাম ইয়াতে। হে, ন' পাৰ্কিং বুলি কৈছে, সুধি চাম ৰ। চাৰিফালে গাড়ী মাৰি মানে নিদিয়ে না, ইফালে যাম। ৰাসটো কোনফালে আছে, ৰাসটো কোনফালে আছে, এইফালে বাইক নিব পাৰিম না, বাইক নিব পাৰিম। ঠিক আছে, ছাৰজনে বাইক লৈ যাব পাৰিম বুলি ক'লে। অলপ বন্ধুসকল গৈ থাকোঁ। বাইকখন পাৰ্কিং কৰিলোঁ, এতিয়া টেনশ্যন নাই। দিনত বুলিহে জেগা পালোঁ, ৰাতি হ'লে কিন্তু নাপালোঁ হৈ চাগে বন্ধুসকল। ব'লক তেনেহ'লে নলবাৰী ৰাস আহি পালোঁ। হৰি মন্দিৰ মানুহৰ দিনতো ভিৰ কম নাই দেই, মানুহ বহুত আহি আছে। নদীটো ইফালে হৰি মন্দিৰ, ইফালে সোমাই আহিলোঁ, সেইফালে হৰি মন্দিৰ চাৰিওফালে। মানুহ যদি কমকৈ থাকে, শেষত মন্দিৰটো আগফালেৰে গৈ দেখুৱাবলৈ চেষ্টা কৰিম বন্ধুসকল। হেমামালিনী ইয়াতে আহিছিলে বন্ধুসকল, এই ঠাইতে হেমামালিনী আহি কৈছিলে। কিন্তু আহিব নোৱাৰিলোঁ সেইদিনাখন, মানে আজিয়ে আহিছোঁ, অলপ দেখুৱাই দিলোঁ আৰু ঠাইটো। এইখনে ষ্টেজ আছিল।
মূৰ্তি হমু এনেকৈ সজাই ৰাখিছে বন্ধুসকল চাই থাকক আৰু তেনেহ'লে দেখুৱাই গৈ আছোঁ মই ৰাতি আহিলে লাইটিঙেৰে আৰু বেছি ধুনীয়া দেখা পালে হয় মূৰ্তি হমু চাই থাকক বন্ধুসকল Spring day pada itu aja loh, mulai di sini aja. Kelihau pada yang baru balik Finally, bondo kol khora hi balu itia. Rasta dahute andhar hol babe video kora nhol. Kaya mau dada. Itu, dangun des. Cethal lora. Hai di. Dada. Balle bondo kol zona ini hole. Komen do zona bo hi balu itia. Aro video no koru aro botoman. Itia rakisu itu menonte. Ini aonyo ta video lopam. Bondo kol. Ini bye bye.